সোনাপুৰ ৰেঞ্জৰ সমূহ বিষয়সমূহকে আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু তেওঁলোকে যি লক্ষ্যৰ উদ্দেশ্যে এই গ্ৰন্থমেলা আৰু সাহিত্য চৰ্চা অনুষ্ঠানটি আয়োজন কৰি আহিছে যাতে আমাৰ এই পিছপৰা অঞ্চলসমূহৰ যিসকল প্ৰতিভা সম্পন্ন ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক একোখনকৈ মঞ্চ দিয়া আৰু মই ভাবিছোঁ এই ক্ষেত্ৰত তেখেতলোক সফল হৈছে যিকেইটা কাৰ্যসূচী ইতিমধ্যে হৈ গৈছে ছাত্ৰ ছাত্ৰীসকলৰ সম্পূৰ্ণ সহযোগিতা বা অংশগ্ৰহণে তাক প্ৰতিফলিত কৰে আৰু আমি আশা ৰাখিছোঁ যে যি উদ্দেশ্যেৰে সোনাপুৰ ৰেঞ্জই এই অনুষ্ঠানবিলাক আয়োজন কৰিছে এই অনুষ্ঠানবিলাক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আমি অসম ছাত্ৰ সন্থাৰ সদায় সহযোগিতা থাকিব আৰু ছাত্ৰ ছাত্ৰীসকলেও নিজৰ পাঠদানৰ বাহিৰেও বহু এনেকুৱা বিষয় থাকে যিবিলাকৰ নেকি জ্ঞান আয়ত্ত কৰিব লাগে আৰু মই অকণমান এই গ্ৰন্থ মেলাত থকা বিপণী 2-3খনতে মই অকণমান চকু ফুৰাওঁতে দেখিছোঁ মানে বহু কিতাপ ইয়াত আছে সাহিত্য একাডেমী বঁটা প্ৰাপ্ত ৰীতা চৌধুৰী বাইদেৱে লিখা মাকাম আছে ড্ৰাইভাৰসকলৰ লাইফ অফ এ ড্ৰাইভাৰ যিটো নেকি অসমত বহু চৰ্চিত হৈছিল ৰূপম দত্তই লিখা সেই কিতাপখনো উপলব্ধ হৈছে আৰু বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলে জানিবলগীয়া বহু কথা এই বিপণীবিলাকত কিন্তু কিতাপবিলাক উপলব্ধ হৈ আছে মই সেইকাৰণে অনুৰোধ জনাম ছাত্ৰ ছাত্ৰীসকল আৰু বা যিসকলে অভিভাৱক ইয়াত আছে নিজৰ ল'ৰা ছোৱালীবিলাক নিজৰ ছাত্ৰ ছাত্ৰীসকলক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত এই কিতাপখিনি কিন্তু যথেষ্ট সহায়ক হ'ব আৰু যেহেতু আমি সকলোৱে জানো যে আমাৰ পাঠদানৰ জ্ঞানৰ লগতে আমাক বহু বাহিৰা জ্ঞান লাগিব বৰ্তমান যিটো প্ৰতিযোগিতামূলক শৈক্ষিক ক্ষেত্ৰই হওক বা অন্যান্য ক্ষেত্ৰতে যদি নিজকে কৃষ্টি ৰাখিবলগীয়া হয় বা নিজকে এজন সফল ব্যক্তিৰ ৰূপে সমাজত প্ৰতিষ্ঠা কৰিবলগীয়া হয় বা আগবঢ়াই নিব লাগে কিন্তু সকলো দিশৰে জ্ঞানবিলাক কিন্তু আমি আয়ত্ত কিন্তু আমি কৰিব লাগিব আৰু মই ধন্যবাদ জনাইছোঁ সঞ্জয় চাহ ডাঙৰীয়াৰ লগতে সমিতিৰ সকলো বিষয়ববীয়াসকলক তেওঁলোকৰ এক সুন্দৰ চিন্তা এটা দূৰদৰ্শী চিন্তা যি চিন্তাৰ দ্বাৰা নেকি আমাৰ এই পিছপৰা চাহ বাগিচা অঞ্চলৰ শিশুসকলক ছাত্ৰ ছাত্ৰীসকলক যথেষ্ট উৎসাহিত কৰিব প্ৰেৰণা দিব আৰু তেওঁলোকৰ যিখিনি প্ৰতিভা আছে সেই প্ৰতিভাখিনি কিন্তু বিকশিত কৰিবলৈ এখন মঞ্চ তেওঁলোকে দিছে তাৰ বাবে মই পুনৰবাৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ ইয়াত উপস্থিত থকা সকলো ছাত্ৰ ছাত্ৰীয়ে উজ্জ্বল ভৱিষ্যত তথা দীৰ্ঘায়ু কামনা কৰি মোৰ বক্তব্য সামৰণি মাৰিছোঁ ধন্যবাদ